Welcome back to my channel, and you are watching English Flight, and I am Parthajit Bora. So today I am bringing for you very important chapter from your course Flamingo. The name of the chapter is Going Places, and authored by A.R. Burton. So for the new learners, so I want to say subscribe my channel for getting more interesting video and especially exclusively related to your course ACS second year or class 12 NCERT. So today's chapter is Going Places and see at page number 77, very important chapter. So moi aji chapter to explanation korim aro jikini possible question chapter to jiman kini pohalo tar pura moi tumalokok question board yate discussion korim. So let's start. So name of the chapter is Going Places and it is authored by A.R. Burton. So about the author, so Burton is a modern writer who lives in Zurich and writes in English. So AG to going places mane hoise to keep on changing. Orthat ami bibhinno thaile joar je amar manoshikota thake. So that is the instable mind, fluctuate mind bulibo bujibo pao ami bibhinno thaile je joar monor je je manoshikota thake. Bus ota eta mane sonsol mon, eta asthai mon, So eta mane temporary mind, fluctuate mind to keep on changing. Aru yate main theme to hoise, so Burton explores the theme of adolescent fantasizing and hero worshipping. So adolescent fantasizing mane hoise koihur obosthat ji fantasizing mane hoise ji kalpana shakti. So adolescent fantasizing orthat koihur kalor kalpana shakti aru bir puja probonona hero worshipping bohute ji arts student eloke buji pua je education at paisa. So adolescence period to the characteristics hoy, and one of them is hero worshipping, bir puja probonota orthat ejon byakti ekhini boyokot bhal lagi jay lora swali aru he jon byakti temoki onukoron kore. So iyatu ami thik kenaka dhoroner ketaman theme pam aru iyate main characters bur hoise moi kobo bisarisu Sophie jak ami iyate kahini gote story tut Sof buli koa ase moromot aru Zancy. So dui goraki bestie, best friends aru classmates hiote ek ekhon schoolot porhe ekilegi ghoro pa ulai jay aru gutti kahini tu arambho hoy Sophie aru Zancy jete schoolor par ghorole return ahi thake. So rastate kotha botra bur arambho hoy aru teneki amar Burton e story to start korise. So yare theme tu hoise ahe, what is the theme of the chapter? Adolescent fantasizing and hero worship. Aru indirect theme eta jodi ami bisaru tene hole etu hobo to build a castle in the open air, tar mane akakhot sang pata kotha, tar mane amar jitu cut your coat according to your cloth, amar jitu jitu proyojon, amar jitu paristhiti amak koy hetut ke jodi ami beshi bostu bisaru jitu over expectation thaka byakti bilak kobo paru akakhot sang pata kotha kua, tar mane edina khon moi raja hom ekhon dekhote ne kotha kotha কেতিয়াও সম্ভৱ নহয়। মই মোৰ দেশৰ ৰজা হ'ম বা মই এটা ঘোঁৰা লৈ পেলাই বা মই এখন ৰথ লৈ গোটেই আকাশত ঘূৰি ফুৰিম আগৰ দিনৰ যিবিলাক ৰজা দেৱতাবিলাকৰ দৰে। চ' এনেকুৱা ধৰণৰ কথা ইয়াতে আমি কৈশোৰ অৱস্থাৰ সেই ফেণ্টাচাইজিং পাম। গতিকে মই আৰম্ভ কৰিছোঁ চাপ্টাৰটো, কিছুমান কৈছে কিছুমান আমি এক্সপ্ৰেশ্যন পাম টেক্সটোত। চ' ইনফাৰ দেয়াৰ মিনিংছ ফ্ৰম দ্য টেক্সট, নটিছ দিছ। চ' ইনকনগুইটি মানে হৈছে বিশৃংখলতা, ইনডিচিপ্লিন, প্ৰডিজি মানে হৈছে জিনিয়াছ, এণ্ড শ্বক মানে হৈছে ডিলাইটেড বা প্লিজড, প্লিজ চেটিছফাইড, এণ্ড চলিটৰি এল আমি গম পাইছোঁ, লোনলি, এলোনলেছ, এণ্ড আৰ্কাট মানে হৈছে ৱাকৱে, পৰ্টিকো, বুজি পাইছানে, তাৰ মানে হৈছে গেলেৰী বা এটা মানে ৰাস্তা, এণ্ড এম্বাৰগ্লো আমি গম পাওঁ হালধীয়া কালাৰ, য়েল' এণ্ড ৱাৰ্ক মানে হৈছে লেণ্ডিং প্লেচ, ঠিক আছে, এণ্ড পেংকছ অফ ডাউট মানে হৈছে সন্দেহ, ঠিক আছে। আমি আমি ষ্টাৰ্ট কৰিছোঁ হুৱেন আই লিভ চফি ছেড কামিং হোম ফ্ৰম school, I am going to have a boutique. Itia Sophia Agency school par ghorle ahi ase. When I leave, setia moi school erim. I leave mane when I leave school, Sophia koisile coming home from school, kak koisile Agency koisile I am going to have a boutique. Boutique mane hoise bilaki kapur dukan. So fashionable, luxurious or sophisticated cloth shop is called boutique. It is a European term basically. Amar yat আমাৰ কাপোৰৰ দোকান বুলি লিখা যায়। চ' আমাৰ ক্লথ শ্বপ বুলি লিখে, তাত বৌটিক লিখে, এইটো এটা খুব বিলাসী কাপোৰৰ দোকান। কৈছে যে চফিয়া জেঞ্চিক কৈছে মই যেতিয়া স্কুল এৰিম তেতিয়া মই এখন বিলাসী কাপোৰৰ দোকান খুলিম। কাক কৈ আছে? জেঞ্চিক কৈ আছে, জেঞ্চি লিংকিং আৰ্মছ উইথ হাৰ এলং দ্য ষ্ট্ৰীট, আৰু দুয়োজনী ৰাস্তাৰ ফালে চিধাকে খোজকাঢ়ি আহি আছে। লিংকিং আৰ্মছ অৰ্থাৎ বাহু লগাই পেলাই জেঞ্চিক তাই লুক ডাউটফুল,
আৰু সন্দেহভাৱে তাই চালে। টেক্স মানি চব চামথিং লাইক ডেট, তুমি জানানে টেক্স মানি পইচাৰ প্ৰয়োজন হ'ব, চামথিং লাইক ডেট এনেকুৱা ধৰণৰ কামৰ বাবে। আই উইল ফাইণ্ড ইট, চফি ছেড। চফিয়ে ক'লে মই আই উইল মেনেজ ইট, মই মেনেজ কৰিম পইচা। ষ্টেয়াৰিং মানে চাই থাকা, ফাৰ ডাউন দ্য ষ্ট্ৰীট আৰু ৰাস্তালৈ, ৰাস্তাৰ ফালে অৰ্থাৎ তললৈ মূৰ কৰি, বহুত তললৈ মূৰ কৰি পেলাই চফিয়ে কৈ আছিলে, ইউ টেক ইউ এ লং টাইম টু ছেভ ডেট মাছ। আৰু ইমান বেছি টকাবোৰ গোটাবৰ কাৰণে তোমাক যথেষ্ট এ লং টাইম, তোমাক যথেষ্ট সময় লাগিব। ৱেল আই উইল বি এ মেনেজাৰ দেন। তেতিয়া তাই ক'লে য়েছ অফক'ৰ্ছ, মই তেনেহ'লে মেনেজাৰ হৈ ল'ম প্ৰথম, তাৰপিছত টু বিগিন উইথ, তাৰপিছত মই ষ্টাৰ্ট কৰিম টিল আই হেভ গট এনাফ, যেতিয়ালৈকে মই বেছি টকা নাপাওঁ তেতিয়ালৈকে মই মেনেজাৰ কাম কৰিম এখন দোকানত। আৰু মেনেজাৰিং কৰি পেলাই মই তাৰ পইচাটো কি কৰিম, মই বৌটিক খুলিম। বাট এনিৱে আই ন' জাষ্ট হাউ ইটছ অল গোয়িং টু লুক, আৰু এইবোৰ কেনেকৈ কৰিব লাগে যে সেইবোৰ মই ভালকৈ জানো। চ' আই জাষ্ট ন' আই ন' জাষ্ট হাউ ইট ইজ অল গোয়িং টু লুক, আৰু এইবোৰ কেনেকৈ কৰিব পাৰি, কেনেকৈ এইবোৰ চোৱা মেলা কৰে টু লুক, চ' মই ভালকৈ জানো। দে উড নট মেক ইউ মেনেজাৰ ষ্ট্ৰেইট অফ চোফ, চ' ডেট ইজ দ্য ছেইং অফ জেন্সি। জেন্সিয়ে ক'লে চোৱা চোৱা, তুমি তেওঁলোকে মানে মানুহবোৰে তোমাক, দোকানীবোৰে তোমাক কেতিয়াও মেনেজাৰ কেতিয়াও নবনায় যে ষ্ট্ৰেইট অফ, পোনে পোনে চিধা ষ্ট্ৰেইট অফ, পোনে পোনে চিধা তোমাক কেতিয়াও ডাইৰেক্টলি মেনেজাৰ বনাই নিদিয়ে। চফ তুমি গম পাইছানে, আই উইল বি লাইক মেৰি কুইন, চফিয়ে তেতিয়া কৈছে মই মেৰি কুইন হ'ব বিচাৰোঁ। চ' হিয়েৰ দ্য ৰেফাৰেঞ্চ অফ মেৰি কুইন ইজ ভেৰি ইম্পৰ্টেণ্ট। হু ইজ মেৰি কুইন, কুৱেশ্যন আহিব পাৰে। চ' মেৰি কুইন ইজ এ ভেৰি প্ৰমিনেণ্ট ফেশ্বন ডিজাইনাৰ অফ ব্ৰিটেইন। ব্ৰিটেইনৰ এগৰাকী বিখ্যাত কাপোৰ, অৰ্থাৎ ভাল ভাল ডিজাইন কৰা, কাপোৰৰ ডিজাইন কৰা চবেই চিনি পায়, ফেশ্বন ডিজাইনাৰ মেৰি কুইন। মেৰি কুইন খুব ফেমাছ ব্ৰিটেইনত, গতিকে মই মেৰি কুইন হ'ব পাৰোঁ। ইয়াতে কুৱেশ্যন আহে, হোৱাই ডিড চফি ব্ৰিং দ্য ৰেফাৰেঞ্চ অফ মেৰি কুইন, মেৰি কুইনৰ কিয় ৰেফাৰেঞ্চ আছিলে। চ' মেৰি কুইন ইজ চফিজ ৰ'ল মডেল, চফিয়ে হ'ব বিচাৰিছে। এইটো এটা, ডেট ইজ দ্য ইম্পেক্ট অফ এডলেচেণ্ট ফেণ্টাচাইজিং। এই আমাৰ যিটো থিমটো ইয়াত সোমাই গৈছে নাই, তুমি কোৱাচোন এইখিনি বয়সত আমাক বিভিন্ন ধৰণৰ কাম কৰিবলৈ মন যায়। কোনোবাই কবিতা লিখি ভাল পায়, কোনোবাই কৈছে নাই মই এইখিনি বয়সত ভাল এক্ট্ৰেছ হ'ম, মই মডেল কৰি মই এথলিট হ'ম, মই ছিংগাৰ হ'ম, বিভিন্ন ধৰণৰ তোমালোকৰ তাত আহে। গতিকে এইটো পিৰিয়ডৰ এটা ইম্পেক্ট হয়। চ' পজিটিভলি মই ভাবোঁ, আই উইল বি নেচাৰেল, আৰু মই সাধাৰণভাৱে থাকিম, মই নেচাৰেলি মই গতানুগতিকভাৱে থাকিম। দে উইল চি ইট ফ্ৰম দ্য ষ্টাৰ্ট, আৰু তেওঁলোকে মোক আৰম্ভণিৰ পৰা চাব। আই উইল হেভ দ্য মষ্ট এমেজিং শ্বপ দ্য চিটি ইজ এভাৰ ছিন, আৰু মোৰ চহৰৰ আটাইতকৈ ধুনীয়া দোকানখন মোৰ হ'ব। চ' কিমান ধুনীয়া কথা কৈছে তাই, সপোন জেন্সি নয়িং দে ৱেৰ। তাৰপিছতে আমাৰ কথা আহিলে যে জেন্সি নয়িং দে ৱেৰ বোথ এয়াৰ মাৰ্ক ফৰ দ্য বিস্কিট ফেক্টৰী বিকেম মেলেংকলি। এতিয়া জেন্সিয়ে আচল কথাটো জানিছিলে যে দুয়োগৰাকী আৰ্মেক মানে হৈছে সিহঁতক নিশ্চিত কৰা, ফিক্স কৰি থোৱা ফৰ এন আনাডাৰ এছাইনমেণ্ট, অ'কে ডেট ইজ কল এয়াৰমাৰ্ক। চ' সিহঁতক কিহৰ এছাইনমেণ্টৰ কাৰণে ঠিক কৰিছিল, স্কুল শেষ হোৱাৰ পিছত সিহঁত দুইজনীয়ে স্কুল শেষ কৰি, স্কুলৰ পঢ়া শুনা শেষ কৰি সিহঁতে বিস্কিট ফেক্টৰী কাম কৰিব। মই কৈছিলোঁ নে টু বিল্ড এ কেচেল ইন দ্য অ'পেন এয়াৰ, যি নিজৰ প্ৰয়োজনতকৈ, নিজৰ থকাখিনিতকৈ, অস্তিত্বতকৈ বেছি বস্তু আশা কৰা, অৰ্থাৎ আকাশত চাং পাতা কথা হৈছেনে ৰিফ্লেক্ট হৈছে। যি দুইজনী ছোৱালীয়ে আফটাৰ কমপ্লিটিং দেয়াৰ স্কুলিং দে উড হেভ টু ৱৰ্ক ইন দ্য বিস্কিট ফেক্টৰী, এণ্ড চফি ইজ থিংকিং ফৰ অপনিং এ বৌটিক। ইটছ এ ইম্পৰ্টেণ্ট ফেনোমেনন। চ' সিহঁতৰ কাৰণে এটা অদ্ভুত কথা, চি উইছ, আৰু বিকেম মেলেংগুলি, তাৰমানে দুখ লাগি গ'ল চফি জেন্সিৰ, এই তাই কি কথাবোৰ কৈ আছে। চ' চি উইছ চফি উড নট চি দিজ থিং, চফিয়ে জেন্সিয়ে ইচ্ছা কৰিছিলে যে তাই আৰু এইবোৰ কথা কেতিয়াও নকয়, অৰ্থাৎ তাই ভাল হ'ব, এনেকুৱা ধৰণৰ অদ্ভুত কথা নকয়। হুৱেন দে ৰিচ চফি ষ্ট্ৰীট জেন্সি ষ্ট্ৰীট, যেতিয়া দুইজনীয়ে গৈ চফিৰ ঘৰৰ মুখ পাইছিলেগৈ, তেতিয়া কৈছিলে ইটছ অনলি এ ফিউ মান্থছ অৱে নাও। কোনে কৈছিলে, জেন্সিয়ে কৈছিলে যে আৰু কেইটামান মাহ আছেগৈ আমাৰ স্কুল শেষ হ'বলৈ। চ' ইউ ৰিয়েলি শ্বুড বি চেন্সাইবল, তুমি চেন্সিবল হ'ব লাগিব এতিয়া, এটলিষ্ট তুমি বুজা। চেন্সিবল মিনছ হৈছে হেভিং, চাপ'জ হেভিং আণ্ডাৰষ্টেণ্ডিং কোৱালিটি, চাপ'জ হেভিং পেচেঞ্চ ফৰ আণ্ডাৰষ্টেণ্ড, কিবা এটা বুজাৰ যি ধৈৰ্যশীল ক্ষমতা, চেন্সিবল হোৱা, চেন্সিটিভ হোৱা, সচেতন হ'বলৈ তুমি চিন্তা কৰা। দে ডোণ্ট পে ৱেল ফৰ শ্বপ ৱৰ্ক,
ইউ নো দেট ইয়র ড্যাড উড নেভার অ্যালাউ ইট। সো তুমি গম পোৱা চফি, দে ডোন্ট পে ওয়েল, যে তোমাক সিহঁতে কেতিয়াও পইচা নিদিয়ে দোকানৰ কাৰণে। ইউ নো দেট ইয়র ড্যাড উড নেভার এলাউ, আৰু তুমি জানা তোমাৰ দেউতাও কেতিয়াও তোমাক এলাউ নকৰে। অর এন এক্ট্রেস, নাও দেয়ার ইজ রিয়েল মানি ইন ডেট, আৰু তুমি জানা যে, আৰু নহবা মই অর এন এক্ট্রেস তাৰমানে মই হয়তো অভিনেত্রী হৈ যাম, তুমি জানা যে দেয়ার ইজ রিয়েল মানি ইন ডেট, আৰু অভিনেত্রী হোৱাত মোৰ যথেষ্ট তাত সঁচা পইচা আছে, তাৰমানে তাত বহুত পইচা আছে, মই এক্ট্রেস বনি যাওঁ, কি আছে? ইয়েস, এণ্ড আই কুড মে বি হেভ দ্য বুটিক অন দ্য সাইড, আৰু মোৰ বেলেগ এটা সাইডত মই আই কুড মে বি হেভ, আৰু মোৰ তেতিয়া হ'ব পাৰে এখন সফিষ্টিকেটেড ভেরি লাক্সারিয়াস ক্লথ শ্ব, মই মানে এক্ট্রেস হৈ যিখিনি পইচা পাম সেইখিনি মই বুটিক তেতিয়া মই খুলিব পাৰিম, হয়নে? আৰু তুমি জানা এক্ট্রেস ডোন্ট ওয়ার্ক ফুল টাইম, ডু দে, যে সিহঁতে ফুল টাইম কাম কৰে নেকি? কেতিয়াও ফুল টাইম কাম নকৰে, সিহঁতে সদায় কি কাম কৰে, সিহঁতে পাৰ্ট টাইম কাম কৰে। এনিৱে, ডেট অৰ এ ফেশ্বন ডিজাইনাৰ, আৰু মই ফেশ্বন ডিজাইনাৰ হৈ যাম তাৰপিছত, ইউ নো সামথিং এ বিট সফিষ্টিকেটেড, অতি চহকী, অৰ্থাৎ মই অলপ অলপ মই যে অলপ মানে বেছিকৈ যিটো কথা কোৱা, সামথিং এ বিট সফিষ্টিকেটেড, অলপ যে বেছি বেছি হৈ গ'ল, তেনেকুৱা এটা মিনিং। এণ্ড চি টাৰ্ণ ইন টু দ্য অ'পেন ষ্ট্ৰীট ডোৰ, লিভিং জেন্সি ষ্টেণ্ডিং ইন দ্য ৰেইন, আৰু এনেদৰে তাই ঘৰৰ গেট খুলি, জপনা খুলি, একদম ভেৰি পিয়'ৰ এছমিছ, চি টাৰ্ণ ইন টু দ্য অ'পেন ষ্ট্ৰীট, আৰু খোলা ৰাস্তাটো দি, অৰ্থাৎ তাই ঘৰলৈ গেট খুলি তাই সোমাই গৈছিল, ডোৰ লিভিং, দুৱাৰখন মাৰি দিছিল, জেন্সি ষ্টেণ্ডিং ইন দ্য ৰেইন, আৰু বৰষুণত, অলপ অলপ কিনকিনীয়া বৰষুণত জেন্সি ৰৈ পেলাই তাইলৈ চাই আছিলে। ইফ এ ৱাই কাইম ইন টু কাম ইন টু মানি, আই উইল বাই এ বুটিক, আকৌ ৰিটাৰ্ণ কৰি জেন্সিলে চকীয়ে কৈছিলে, মই যদি পইচা পাওঁ মই কিন্তু বুটিকখন খুলিমেই দেই জেন্সি, আই উইল বাই এ বুটিক, মই এখন বুটিক কিনিম। হাহ, ইফ ইউ এভাৰ কাম ইন টু মানি, ইফ ইউ এভাৰ কাম ইন টু মানি, ইউ উইল বাই আছ এ ব্লেছ ডিচেণ্ট হাউচ টু লিভ ইন, থেংক ইউ ভেৰি মাছ। চ' জেন্সি অকণমান কমেই উঠিছিলে, জাষ্ট তাইক বুজি আহিছিলে, তাই কৈছিলে ঠিক আছে ঠিক আছে, যদি তুমি বহুত টকা পোৱা, ইফ ইউ এভাৰ কাম ইন টু মানি, দুবাৰ কৈছে, তুমি যদি পইচা পোৱা, ইফ ইউ এভাৰ কাম, যদি তোমাৰ পইচা হয়, পইচা হাতলৈ আহে মানি, তেনেহ'লে কি কৰিবা, ইউ উইল বাই আছ এ ব্লেছ ডিচেণ্ট হাউচ। চ' ব্লেছ ডিচেণ্ট হাউচ মানে ভেৰি চফিষ্টিকেটেড, হেভিং অল কোৱালিটি কোৱালিটিজ হোম, চব সুবিধা থকা এটা ধুনীয়া ঘৰ আমাৰ কাৰণে দিবা থাকিবৰ কাৰণে, আৰু থেংক ইউ ভেৰি মাছ, তোমাক ধন্যবাদ দিছোঁ। চ' এনেদৰে চফি ভিতৰলৈ সোমাই যায়, জেন্সি তাৰ পৰা প্ৰস্থান লয়। চ' এইটো হৈছিলে কাহিনী। নেক্সট মই ইয়াৰ ভিডিঅ'টো লাইভ আহিম, তোমালোকে জানা, ৱেডনেছডে 7 PM, কেটছ মি এট মাই চেনেল ইংলিছ ফ্লাইট, অ'কে? চ' হেভ এ নাইচ ডে, এণ্ড আই এম লিভিং ফ্ৰম ইউ।